গুড মৰ্ণিং মাই ডেৰ ষ্টুডেণ্টছ আশা কৰোঁ তোমালোক সকলোৱেই ভালে আছা এই কৰোণা মহামাৰীৰ সময়ত তোমালোকে ঘৰত ভালদৰে থাকা সুস্থ হৈ থকা নিজৰ যতন ৰাখিবা ঘনাই হাত ধুবা চেনিটাইজাৰ ইউজ কৰিবা খোৱা বোৱা ভালকৈ কৰিবা আৰু ইয়াৰ লগে লগে নিয়মীয়াকৈ পঢ়া শুনাও কৰিবা আজিৰ পাঠ হ'ল চকাৰ মহিমা পাঠ এক চকাৰ মহিমা তোমালোকে সকলোৱে নিশ্চয় চকা দেখিছা তোমালোকে কিতাপখন উলিয়াই লোৱা আৰু ধুনীয়াকৈ মন দি শুনি যাবা আলিবাটলৈ ওলালেই তোমালোকে অসংখ্য চকা দেখিবলৈ পোৱা দুচকীয়া চাইকেল তিনিচকীয়া ৰিক্সা দুচকীয়া গৰু গাড়ী ঘোঁৰা গাড়ী চাৰিচকীয়া মটৰ গাড়ী ছয়চকীয়া লৰি এই সকলোৰে বিধে বিধে চকা আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ৰাস্তালৈ ওলালেই অসংখ্য চকা দেখিবলৈ পোৱা দুচকীয়া চাইকেলকে ধৰি একেবাৰে ছয়চকীয়া লৰিলৈকে সকলোৰে বিধে বিধে চকা আছে উটে টনা গাড়ীও আছে আমাৰ অসমৰে মিচিং আৰু দেউৰীসকলে ধান আনিবলৈ হাতী ব্যৱহাৰ কৰে ৰেলৰ লাইনৰ ওপৰতে যোৱা কেৰেলৱাৰ ঠেঙৰ দৰে অসংখ্য চকা থকা ৰে'লগাড়ীও নিশ্চয় দেখিছা এয়া হ'ল চকাৰ এক প্ৰকাৰ ব্যৱহাৰ আমাৰ অসমৰ মিচিং আৰু দেউৰীসকলে ধান আনিবলৈ কি ব্যৱহাৰ কৰে হাতী ব্যৱহাৰ কৰে ৰেলৰ লাইনৰ ওপৰেদি যোৱা কেৰেলোৱাৰ ঠেঙৰ দৰে অসংখ্য চকা থকা কি দেখিছা ৰেলগাড়ীও দেখিছা এয়া হ'ল কি চকাৰ এক প্ৰকাৰ ব্যৱহাৰ কুমাৰৰ চাক দেখিছানে নাই চকৰিটোৰ মাজতে মাটিখিনি থৈ চকৰিটো ঘূৰাই দিয়ে আলফুলকৈ আঙুলিৰে মাটিখিনি হেঁচি কুমাৰে চৰু কলহ ফুলৰ তাপ আদি সাজে এয়া আৰু এক প্ৰকাৰ চকাৰ ব্যৱহাৰ কুমাৰে যি মাটিৰ বিভিন্ন ধৰণৰ বস্তু বনায় সেই চাকটো বাৰু দেখিছানে তোমালোকে ছবিত দিছে তোমালোকে দেখিছানে কাষতেই ধুনীয়াকৈ কুমাৰ এজনে মাটিৰ বস্তু বনাই থকা দেখুৱাইছে কিতাপক তোমালোকে মন দিয়া সেয়ে কৈছে যে কুমাৰৰ চাক দেখিছানে নাই চকৰিটোৰ মাজতে মাটিখিনি থৈ চকৰিটো ঘূৰাই দিয়ে আলফুলকৈ আঙুলিৰে মাটিখিনি হেঁচি কুমাৰে চৰু কলহ ফুলৰ টাব আদি সাজে এয়া আৰু এক প্ৰকাৰ চকাৰেই ব্যৱহাৰ যঁতৰ নেদেখা কোনোবা আছেনে যঁতৰত দেখিবা চকাৰ আৰু এক প্ৰকাৰ ব্যৱহাৰ শিৰ কটা চকৰিটোৰ পৰা বটীয়া লগাই দুটা কাঠিৰ মূৰত থকা শলাডাল ঘূৰোৱা হয় সেই ঘূৰি থকা শলাডালৰ আগত লগাই সূতা কাটে মহুৰা ফুৰাই যঁৰেৰে সহজ আৰু সৰু আকৃতি হ'ল তাকুৰিটো তাকুৰিৰে এৰি বা কপাহৰ সূতা কাটে সূতা পকায় ইয়াতে কিহৰ কথা কৈছে যঁটৰ যঁতৰ সবিশেষ ব্যৱহাৰ কোনে কৰে যঁটৰ ব্যৱহাৰ কোনে কৰে বোৱনিবিলাকে যেনে কাপোৰ বোৱে তেওঁলোকে যঁতৰ ব্যৱহাৰ কৰে মহুৰা ফুৰায় তাত কি কৰে সূতা কাটে আৰু মহুৰা ফুৰায় যঁতৰ ব্যৱহাৰ কোনে কৰে বোৱনীসকলে কৰে ইয়াত কৈছে চোৱা যঁতৰ নেদেখা কোনোবা আছে নেকি যদিও কোনোবাই যঁতৰ দেখা নাই তোমালোকে ঘৰত মাক ক'লে ধুনীয়াকৈ বুজাই দিব ক্লাছৰ ক্লাছ চলি থকা সময়ত মই ধুনীয়াকৈ তোমালোক বুজাই দিলোঁ হয় এতিয়া ঘৰত নিশ্চয় মাক ক'লে তোমাক বুজাই দিব যঁতৰ কেনেকুৱা হয় যঁতৰ দেখিবা চকাৰ এক প্ৰকাৰ মহিমা চকৰে এক পকা ব্যৱহাৰ হৈছে তাত শিৰ কটা চকৰিটোৰ পৰা বটিয়া লগাই দুটা কাঠিৰ মূৰত থকা শলাডাল ঘূৰোৱা হয় সেই ঘূৰি থকা শলাডালৰ আগত লগাই সূতা কাটে মহুৰা ফুৰাই যঁতৰৰে সহজ আৰু সৰু আকৃতি হ'ল তাকুৰিটো তাকুৰিৰে এৰি বা কপাহৰ সূতা কাতে সূতা পকায় ঘড়ীৰ ভিতৰখন দেখিছানে এতিয়া কিহৰ কথা ক'লে ঘড়ীৰ কথা কৈছোৱে দেখিবা সৰু ডাঙৰ বহুতো চকা বা চকৰি সেনুৰ ঘেৰটোত সাজ কটা শেনুৰ বা মাজৰ ডিলাডালত সেই সাজে সাজে সাপ খাই লাগি থকাৰ বাবে এটা চকা ঘূৰিলে আনটো চকা ঘূৰে ডাঙৰবোৰ লাহে লাহে সৰুবোৰ সৰকৈ সেইবোৰেই জোখমতে ঘূৰি সময়ত কাটা এইডাল ঘূৰাই দিয়ে ইয়াতে ঘড়ী ব্যৱহাৰ কৰিছে ঘড়ীটোৰ যিখিনি বস্তু থাকে যিখিনি ঘড়ীটো মেৰামতি কৰিলে দৰকাৰী প্ৰয়োজনীয় বস্তু সেই বস্তুখিনিৰ কথা কৈছে মন কৰিবা ঘড়ীৰ ভিতৰখন দেখিছানে নাই তোমালোকে ঘড়ীটো লৈ চোৱা ঘড়ীৰ ভিতৰখন দেখিছানে নাই দেখিবা সৰু ডাঙৰ বহুতো চকা বা চকৰি আছে তাত খেনুৰ ঘেৰটোত সাঁচ কটা তাত যিটো খেৰ আছে সেই খেনুৰ খেৰটোত সাঁচ কটা খেনুৰ বা মাজৰ ডিলাডালত সেই সাজে সাজে সাপ খাই লাগি থকাৰ বাবে এটা চকা ঘূৰিলে আনটো চকা ঘূৰে ডাঙৰবোৰ লাহে লাহে ঘূৰে আৰু সৰুবোৰ সৰকৈ সেইবোৰে জোখমতে ঘূৰি আকৌ সময়ত কাটা কেইডাল ঘূৰাই দিয়ে সেইদৰে ধান কল ভাপ কল ৰেল এৰোপ্লেন মটৰ মুঠতে যিমান ইঞ্জিন আছে সকলোতে আছে সৰু ডাঙৰ বহুতো চকা বা চকৰি ইঞ্জিন চলা মানেই চকৰি ঘূৰা উমিয়ামৰ জলবিদ্যুৎ নো কেনেকৈ হয় পানীৰ সূতে চকৰি ঘূৰাই দিয়ে সেই চকৰিয়ে ঘূৰাই বিজুলী শক্তি ওলোৱা ডাইনেমো বা জেনেৰেটৰ ইয়াতে চকাৰ আন পেপাৰ ব্যৱহাৰৰ কথা কৈছে চকাৰ আন এক প্ৰকাৰ ব্যৱহাৰৰ কথা কৈছে ধান কল ভাপ কল ৰেল এৰোপ্লেন মটৰ মুঠতে যিমান ইঞ্জিন আছে সকলোতে আছে সৰু ডাঙৰ বহুতো চকা বা চকৰি ইঞ্জিন চলা মানেই কি ঘূৰা চকৰি ঘূৰা উমিয়ামৰ জলবিদ্যুত মানে জলবিদ্যুতৰ নাম শুনিছা উমিয়ামৰ জলবিদ্যুৎ প্ৰকল্প এই জলবিদ্যুতনো কেনেকৈ হয় সেইটো আচলতে কেনেকৈ হয় পানীৰ সূতে তাত কি কৰে চকৰি ঘূৰাই দিয়ে পানীৰ সূতে সেই চকৰি ঘূৰাই দিয়ে আৰু সেই চকৰি ঘূৰিলে কি ঘূৰিব বিজুলী শক্তি ওলোৱা ডাইনেমো বা জেনেৰেটৰো ঘূৰে আজিলৈ মই ইয়াতে এৰিছোঁ আশা কৰোঁ তোমালোকে বুজি পাইছা যদি তোমালোকৰ কিবা ডাউট আছে তেনেহ'লে ক্লাৰিফিকেশ্যন টাইমত সুধিবা আৰু মই যিখিনি আজি ক্লাছৱৰ্ক আৰু হোমৱৰ্ক দিম এইখিনি তোমালোকে ক্লাৰফিচেশ টাইমত ছাবমিট কৰিবা থেংক ইউ